একদিন পুরা হিলাই আছে রাইজে, কোনোবাই বিজেপিত জয়েন করছে, কোনোবাই এজিপিত করছে, কোনোবাই কংগ্রেসত করছে, কোনোবাই কিবাত। তো এইবিলাক সেম মতলব নাই, যার যি মন আছে, যার যত জয়েন করব আছে, তাত কারো কবলগীয়া একো নাই, মোরতো একেবারে নাই। সবরে নিজস্ব অধিকার আছে, চয়েস আছে, চিন্তা ধারণা আছে, বিবেক বিবেচনা আছে। কিন্তু অলপ আগতে এটা টক শ্ব'ৰ ভিডিঅ' চালোঁ, চাই অলপ মাথাটো বেয়া হ'ল। চবে কৈ থাকে যে আবেগ আবেগ, কাক লৈ আবেগ, বিজেপিক লৈ আবেগ, কংগ্ৰেছক লৈ আবেগ, অসমীয়াক লৈ আবেগ। ঠিক আছে, দেখিছোঁ আবেগ। আৰু শিল্পী শিল্পী শিল্পী, ৰাজনৈতিক দল, চৰকাৰ, প্ৰশাসন, এইবিলাকক গণতন্ত্ৰত মানিবই লাগিব। মানি চলোঁ, মই মানি চলোঁ। চৰকাৰ এখন যেনেকৈ আমাৰ অভিভাৱক টাইপ, প্ৰশাসন যেনেকৈ আমাক নিয়ম শৃংখলাত থাকিবৰ কাৰণে সহায় কৰে, তো এইবিলাক বস্তু বুজি পাওঁ সৰুৰ পৰাই। সেইটো কাৰণে শ্ৰদ্ধা আছে, সন্মান আছে। কিন্তু ডেম'ক্ৰেচিত জীয়াই আছোঁ কাৰণে মাত মতাৰ অধিকাৰ এটা আছে, বা ইমোশ্যন বুলি বস্তু এটা জন্মগতভাৱে পাইছোঁ। চ' কিছুমান বস্তু সহ্য নহয়। অলপ আগতে এটা টক শ্ব' দেখিলোঁ, আছাম টক শ্ব'ত বৈকুণ্ঠ, প্ৰিন্স পাঠক, অজয়হঁত, এনেকৈ কোনোবা কোনোবা আছিল। তো বেলেগক ক'বলগীয়া কথা নাই, বৈকুণ্ঠক কওঁ, যেতিয়াৰ পৰা তই বুলি কৈছোঁ, যেতিয়াৰ পৰা তই এক্টিং কৰিবলৈ আৰম্ভ কৰিছ, তোক মই দেখি আহিছোঁ, কিমান ফালিছ, কিমান ডাঙৰ এক্টৰ জানো মই, কিমান তই শিল্পী বুলি নাম ক'বলৈ আচলতে তহঁতে মানা কৰিব লাগে বেলেগক, যে শিল্পী বুলি নক'ব আমাক, তহঁতে নিজে ক'ব লাগে। যদি এক্টিং কৰিছ তেতিয়াহ'লে শিল্পীৰ ডেফিনেশ্যনটো জানিব লাগে, শিল্পী বুলি কাক কয়, তো নিজে কি এনেকুৱা এটা সৃষ্টি কৰিছ, তো ভাবি চাবি, বা কি কৰিছ, কি ফালিছ। কা আন্দোলন, কেবৰ আন্দোলন যেতিয়া হৈছিল ময়ো গৈছিলোঁ, তো নিজেও জান চাগে, লতাশিলত যেতিয়া জেনেৰেটৰ তেল নোহোৱা হৈছিল ভাষণ দি থাকোঁতে অমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই, তেতিয়া তেল মেনেজ কৰি মই দিছিলোঁ, অজয়হঁতেও জানে। তো তাৰপিছত যেতিয়া বহুৱালি দেখিলোঁ তহঁতবিলাকৰ, তেতিয়া নোযোৱা হৈ গ'লোঁ, লাজ লাগে, তো বাদ দিলোঁ, লাভ নাই। আৰু তহঁতে, তহঁতকেইটা পাৰ্টিকুলাৰ কেইটামান মানুহে যেতিয়া গুৰি ধৰি পেলাই ৰিপ্ৰেজেণ্ট কৰি এই শিল্প শিল্পী সমাজক ৰিপ্ৰেজেণ্ট কৰি যেতিয়া ভাষণ দিয়, তেতিয়া লাজ লাগে, সেইটো কাৰণে নোযোৱা হৈ গ'লোঁ। মই মানি নলওঁ যে তহঁতে মোক গাইড কৰিবি, বা আমাৰ নিচিনা যোনবিলাকে এইটো লাইনত আছে কিবাকিবি কৰি সিহঁতক গাইড কৰিব পৰা অকাত তহঁতৰ আছে বুলি মই তেতিয়া ভবা নাছিলোঁ, বহুতকে মানা কৰিছিলোঁ যাবলৈ। তহঁত যেনেকুৱা ফপৌ ফু কাৰবাৰ এটা কৰিবি চবেই জনা আছে, কিন্তু তই চবতকৈ ডাঙৰ ভুলটো কালি কৰি দিলি, তই নিজে গৈছিলি আন্দোলন কৰিবলৈ। শ্যাম বোলা ল'ৰাটো গৈছিল, যি এটা আৰ্টিষ্ট আছিল, সি মৰিলে, শ্বহীদ হ'ল বুলি ক'লে মানুহে। তই আজি বিজেপিত জইন কৰিছ, য'তেই জইন নকৰ, সেইটো মেটাৰ নকৰে, এইটো তোৰ কথা। তই তাক দুষ্কৃতিকাৰী বুলি কৈ দিলি, সেইটো ভুল কৰি দিলি, সেইটো বহুত ডাঙৰ ভুল কৰি দিলি। আজি তই যদি মৰিলি হয়, তই যদি মৰিলি হয় তাৰ জেগাত, আজিৰ দিনত, আজিৰ সময়ত যদি বেলেগ এটা মানুহে যদি তোক যদি দুষ্কৃতিকাৰী বুলি যদি ক'লে হয় টিভিত, মিডিয়াত, য'ত হাজাৰ হাজাৰ মানুহে চায়, তোৰ মাৰ বাপেৰে শুনি পেলাই কেনেকুৱা লাগিল হয়, তোৰ মাৰ বাপেৰে শুনি পেলাই কেনেকুৱা ফিল হয় এবাৰ ভাবি চাবি। তহঁতে বকি আছ, তহঁত আবেগত গৈছিলি আন্দোলন কৰিবলৈ, এতিয়া বুজি পালি, ৰিয়েলাইজ কৰিলি তোৰ মাৰ বাপেৰৰ কি আবেগ এই সময়ত হ'ব, ভাবি চাবি। আৰু তহঁতৰ যদি সঁচাই আবেগ আছিল, আবেগ থকা মানুহে এইবিলাক কথা কয় নেকি, ভুল কৰি আছ, একদম চিধা কথা কৈছোঁ, সৰু বুলি সদায় ভালকৈ কথা পাতোঁ, কিন্তু মোক চম্ভালিবি নেক্সট টাইম, পলিটিক্সত জইন কৰ, ক'ৰবাত কিবা কৰ, সেইটো তোৰ কথা, তোৰ চইচ, তোৰ পাৰ্চনেল কথা, তাত মাত মাতিবলগীয়া একো নাই।
কিন্তু কথা কওঁতে মুখ চম্ভালিলোঁ। এটা সৰু ল'ৰা যাৰ ঘৰত মই গৈছোঁ, সেই মৰাদিনা গৈছোঁ, পিছদিনাও গৈছোঁ, মাক বাপেকে যিটো অৱস্থা, তাৰ খুৰাক এটা আছিল যে তই চিনি পাবি, সিহঁতৰ যিটো অৱস্থা হৈছিল সেইটো তই দেখিছ, মই দেখিছোঁ। এতিয়া মই আবেগত কৈ আছোঁ, এটা ল'ৰা মৰি যোৱাৰ পিছত তেনেকুৱা ধৰণৰ কথা নক'বি, তাৰ মাক বাপেকৰ কথা ভাবিবি। যদি তোৰ নিজৰ মাক বাপেৰ আছে, জীয়াই আছেতো, এবাৰ মাৰ বাপেৰক সুধিবি যে তই কেনেকুৱা ধৰণৰ এটা কথা ক'লি। একদম চিধা কথা কৈছোঁ, নেক্সট টাইম কথা কওঁতে মুখ চম্ভালিবি, আবেগৰ কথা ক'বলৈ সাধাৰণতে। আৰু বুজি নাপাওঁ পলিটিকেল পাৰ্টিবিলাকৰ কথা, কিমান ল'ৰা ছোৱালী কিছুমানে সেই কলেজীয়া দিনৰ পৰাই জড়িত হৈ থাকে দল সংগঠনৰ লগত। তাৰ মাজততো চব বেয়া নহয়, কিছুমানে কষ্ট কৰে, ইনচেণ্টলি কৰি থাকে, ভাল পায়, পলিটিক্স ভাল পায়, সেইবিলাকক আগস্থান দিব লাগে। এইবিলাকক, এইবিলাক শিল্পী বুলি কৈ এখন সমাজক বদনাম কৰি এইসবক কিয় লৈ যায়? আজি বিজেপি দলটোক বদনাম কৰিছ তই, তাকো ভাল কথা কোৱা নাই, সেইটোকে ভাল কথা তই কোৱা নাই কিন্তু, বা এই চৰকাৰখনৰ কাৰণে বা সেই দলটোৰ কাৰণেও ভাল নহয় তোৰ নিচিনা মানুহ, পয়জন হয় তই, তই বৰবাদ কৰি দিবি। তো চিধা কথাটো কৈ দিছোঁ, এইবিলাক নকৰিবি, গৈছ ভালকৈ যা, সৎচিন্তাৰে যা, সৰুতো তই, তো সেইটো কাৰণে কৈ আছোঁ, সৎচিন্তাৰে যা, কাম কৰ, আগবাঢ়, ভাল পাম তেতিয়া। কিন্তু এইবিলাক নকৰিবি, এইবিলাক কৰিবি তাৰ ৰিজাল্টটো বেয়া হ'ব, নকৰিবি তাৰমানে। এতিয়া মই আবেগত কৈ আছোঁ, আবেগত যেনেকৈ তহঁতে ছ'চিয়েল কি পলিটিকেল পাৰ্টিত জইন কৰিছ, আবেগত কিন্তু আৰু বহুত বহুত বেলেগ বেলেগ বস্তু হয়, সেইটো তই বুজি পাইছ চাগে মই কি কৈ আছোঁ। আবেগত বহুত ভালো হয়, বহুত বেয়াও হয়, আবেগতে বহুত বস্তু সৃষ্টি হয়, দল সংগঠন কিবা কিবি এক্স ৱাই জেড, তই সেইটো মনত ৰাখিবি। ককাৰ বুলি মাতৰ কাৰণে কৈছোঁ, কথাটো মনত ৰাখি ল'বি, আৰু মাৰ বাপেকৰ লগত এবাৰ কনচাল্ট কৰি ল'বি, ইমানকণ মাথা লৈ, ইমানকণ বিবেক বিবেচনা লৈ, এইটোতো নাইয়ে, বা ইমানকণ এই আবেগ বুলি বস্তু যিবোৰ শব্দ তহঁতে বৰ বেলেগ ধৰণে ইউজ কৰি আছ, সেই বস্তুবোৰ কাক কয় কি কয় মাৰ বাপেৰক সুধি ল'বি, নহ'লে তই পস্তাই যাবি, কিন্তু তোক ৰাইজে ধূলাই দি দিব, পাব্লিক ধূলাই খাই যাবি সেইবিলাক কথা কওঁতে। ভালৰ কাৰণে কৈ আছোঁ, মনত ৰাখিবি। ডিবি নিউজ।